তাৰ বাবে আমি সকলোৰে ওচৰত কৃতজ্ঞতাৰ পাত্ৰ। আমি সকলোকে অন্তৰৰ গভীৰতম কোণৰ পৰা কৃতজ্ঞতা যাচিছো আৰু সঁচাকৈয়ে অসমবাসী ৰাইজ কৃতজ্ঞতাৰ পাত্ৰ, ধন্যবাদৰ পাত্ৰ। আৰু আমি নিশ্চয় অনাগত দিনতো তেখেতসকলৰ পৰা একেধৰণে সহায় আৰু সহযোগিতা কামনা কৰিম। আজি ৰাতিপুৱা মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বাসভৱনত হোৱা বৈঠকত তৃতীয় পৰ্যায়ৰ লকডাউন কেনেকুৱা হ'ব তাৰ বাবে এটা স্বৰূপ নিৰ্মাণৰ বাবে এক আলোচনা হৈছিল, আৰু আলোচনাৰ শেষত আমি লোৱা সিদ্ধান্তখিনি আপোনালোকৰ ওচৰত মই দাঙি ধৰিব খুজিছোঁ। আনুষ্ঠানিক অধিসূচনা মুখ্য সচিব ডাঙৰীয়াই প্ৰকাশ কৰিব আৰু আপোনালোকে হয়তো তাৰ কপি পাব, কিন্তু যিখন ক'ব গ'লে আনচাইন যি এটা স্বৰূপ এটা, আপোনালোকক আমি হোৱাটছআপত বা এটা কপি দি দিম যাতে নিউজ বনাবৰ কাৰণে আপোনালোকে সুবিধা পায়। আৰু অফিচলৈকে ঘূৰি যায় মানে হয়তো আনুষ্ঠানিক অধিসূচনাখনো আপোনালোকে পাব। প্ৰথম কথা হ'ল যে যোৱাকালিৰ পৰা আমি এটা পৰ্যায়ত আছিলোঁ, আজি ৰবিবাৰ আছিলে। অহাকালিৰ পৰা তৃতীয় পৰ্যায়ৰ লকডাউন আৰম্ভ হোৱাত প্ৰথম কথাটো আমি যিটো মানি চলিব লাগিব সেয়া হৈছে গধূলি 6 বজাৰ পৰা ৰাতিপুৱা 6 বজালৈ সৰ্বাত্মক কাৰ্ফিউ প্ৰয়োগ কৰা হ'ব। অৰ্থাৎ এইটো লকডাউন পৰিৱেশ নাথাকে। লকডাউন হ'লে ৰাইজ কেতিয়াবা ওলাই আহে, কিবা এক্সেম্পশ্যন থাকে, বজাৰ কৰিব আহিলোঁ, গ্ৰচাৰী দোকান খোলা আছে, ওলাই আহিলোঁ, এইটো নহয়। গধূলি 6 বজাৰ পৰা ৰাতিপুৱা 6 বজালৈকে সৰ্বাত্মকভাৱে বন্ধ থাকিব, কাৰ্ফিউ থাকিব, গ্ৰচাৰীও নুখুলিব, একচেপ্ট ফাৰ্মাচি। আন কোনো একো ধৰণৰ প্ৰতিষ্ঠান বিয়লি খোলা নাথাকিব। গতিকে ইয়াৰ ক্ষেত্ৰত যি এক্সেম্পশ্যন আছে, সংবাদ সেৱা এক্সেম্পশ্যন থাকিব, মেডিকেল ছাৰ্ভিচ এক্সেম্পশ্যন থাকিব, ফায়াৰ ছাৰ্ভিচ এক্সেম্পশ্যন থাকিব, এম্বুলেঞ্চ ছাৰ্ভিচ এক্সেম্পশ্যন থাকিব, আৰু চৰকাৰী কৰ্তব্যৰত বিষয়াসকলৰ যান বাহন এক্সেম্পশ্যন থাকিব। তাক বাদ দি আন কোনো ধৰণৰ এক্সেম্পশ্যন গধূলি 6 বজাৰ পৰা ৰাতিপুৱা 6 বজালৈ নাথাকিব। সেইবাবে মই অসমবাসী ৰাইজক অত্যন্ত বিনম্ৰতাৰে সৈতে অনুৰোধ কৰিম যে পুলিচক এই কাৰ্ফিউ পালন কৰিবলৈ ৰাজ্য চৰকাৰে কাঢ়া নিৰ্দেশ দিছে। গতিকে তাৰ পৰিপ্ৰেক্ষিতত কাৰ্ফিউ উলংঘন হ'লে পুলিচে নিজৰ দায়িত্ব পালন কৰিব। সেইকাৰণে সদাশয় ৰাইজে যাতে পিছত চৰকাৰক বেয়া নাপায় সেইবাবে মই আজিয়ে অত্যন্ত বিনম্ৰতাৰে সৈতে সকলোকে কৈছোঁ যে গধূলি 6 বজাৰ পৰা 6 বজালৈ কাৰ্ফিউ আমি সৰ্বাত্মকৰূপে মানি চলিব লাগিব। ইয়াৰ পিছত হ'ল যে অহাকালিৰ পৰা প্ৰাইভেট মেডিকেল, যিকোনো প্ৰাইভেট মেডিকেল হস্পিটেল, OPD, ফাৰ্মাচী আৰু ভেটেনাৰী, মানৱ স্বাস্থ্য আৰু পশু পক্ষীৰ স্বাস্থ্য, এই সম্পৰ্কীয় যিমান সেৱা আছে এই সেৱাসমূহ কালিৰ পৰা খুলি যাব। OPDও খুলিব, ডেণ্টেল ক্লিনিকো খুলিব, ভেটেনাৰী ক্লিনিকো খুলিব, হস্পিটেলৰ জেনেৰেল মেডিচিনো খুলিব, কোনোবাই আল্ট্ৰাচাউণ্ড কৰে, আল্ট্ৰাচাউণ্ড, স্কিনিং, চিটি স্কেনিং, ৰেডিঅ'গ্ৰাফিক, যিবিলাক বিভিন্ন ধৰণৰ অনুষ্ঠান আছে, ব্লাড টেষ্ট পৰীক্ষাৰ কাৰণে যিবিলাক অনুষ্ঠান আছে, লেব আদি, এই গোটেই ধৰণৰ স্বাস্থ্য সেৱাৰ লগত জড়িত লেবৰ পৰা ৰেডিঅ'গ্ৰাফিক ক্লিনিক্সৰ পৰা ভেটেনাৰীৰ ক্লিনিক্সলৈকে এই গোটেইবিলাক অহাকালিৰ পৰা খুলিব আৰু গধূলি 5 বজালৈকে এইসমূহ খোলা থাকিব। 5টাৰ পিছত অকল জৰুৰী সেৱা বা যিখিনি হস্পিটেল খোলা থাকিব, কিন্তু ব্লাড টেষ্ট ৰিপৰ্ট, ৰেডিঅ'গ্ৰাফী, চিটি স্কেন এইবিলাক কিন্তু 5টা বজাত বন্ধ হৈ যাব। 5 আৰু 6টাৰ মাজত ডিফাৰেঞ্চ এইটো, যদিও কাৰ্ফিউ 6টাৰ পৰা হ'ব, এই সেৱাবিলাক কিন্তু 5টাতে বন্ধ হ'ব।
যাতে এক ঘণ্টা এই প্ৰতিষ্ঠানত কাম কৰা কৰ্মচাৰীসকল ঘৰলৈ ঘূৰি যাব পাৰে। ঠিক তেনেদৰে গাঁও বা চহৰতে হওক, যিমান অকলশৰীয়া দোকান থাকে ষ্টেণ্ড এলোন মানে জি এছ ৰোডখনক আমি ষ্টেণ্ড এলোন নকওঁ, কাৰণ জি এছ ৰোডত লাইন বা লাইন দোকান আছে, সেইটো ষ্টেণ্ড এলোন নহয়। কিন্তু ভৰলুমুখৰ ৰেল গেটৰ কাষত এখন দোকান আছে ষ্টেণ্ড এলোন, যিখন অকলে থকা দোকান, সেই দোকানবিলাক সম্পূৰ্ণৰূপে অহাকালিৰ পৰা খুলিব পাৰিব। নগৰতে হওক চহৰতে হওক, গাঁৱততো খোলা আছিলেই, অহাকালিৰ পৰা নগৰ চহৰ সকলোতে ষ্টেণ্ড এলোন দোকানবিলাক খুলিব পাৰিব, কিন্তু 5টা বজালৈকে। 5টা বজাৰ পিছত এই দোকানবিলাক বন্ধ হ'ব। যিবিলাক একেধৰণৰ দোকান আছে, যেনেকৈ চানমাৰী দোকান আছে, চানমাৰীৰ পৰা গুৱাহাটী ক্লাবলৈ দোকানেই আছে, জি এছ ৰোডত গোটেইখন দোকান আছে, এই দোকানবিলাকৰ 1/3 খুলিব, 1/3। যি এখন বজাৰ আছে, চাপ'জ চানমাৰী ফুটপাথৰ দুইফালে দোকান আছে, জি এছ ৰোড ফুটপাথৰ দুইফালে দোকান আছে, ইয়াত হ'ব কি, দুখন দোকান বন্ধ থাকিব। বন্ধ থকা দোকানখনৰ সোঁফালে আৰু বাওঁফালৰ দোকান দুখন খুলিব পাৰিব। তাৰমানে এখন দোকান খোলা থাকিলে দুখন বন্ধ হ'ব, দুখন খোলা বন্ধ হোৱাৰ পিছত এখন খোলা হ'ব, আৰু দুখন বন্ধ থাকিব, আৰু এখন খুলিব, আৰু দুখন বন্ধ হ'ব, আৰু এখন খুলিব। তাৰমানে 1/3 দোকান খুলিব, ফুটপাথৰ দুইফালে খুলিব পাৰিব, কিন্তু প্ৰথমখন খোলাৰ লগে লগে মাজৰ দোকানখন বন্ধ হ'ব, দুখন, চতুৰ্থ নম্বৰটো খুলিব। তাৰমানে 1 নম্বৰখন খুলিব, 2-3 বন্ধ হ'ব, 4 নম্বৰখন খুলিব, 5-6 বন্ধ হ'ব, 7 খুলিব, 8-9 বন্ধ হ'ব, 10 খুলিব। এতিয়া এই দোকানখিনি অহাকালিৰ পৰাই খুলিব পাৰে, কিন্তু যিহেতু কোন 1/3 দোকান খুলিব, বজাৰ এছ'চিয়েশ্যনসকলে নিজৰ ভিতৰত মিটিং পাতি সিদ্ধান্ত ল'ব লাগিব। ক'ৰবাত নিজে সিদ্ধান্ত নল'লে DCসকলে সিদ্ধান্ত ল'ব। সেইকাৰণে ৰাতিপুৱাই মোৰ প্ৰেছ কনফাৰেন্সখন শুনি ৰাতিপুৱাই চবেই দোকানকেইখন খুলি ল'ব নালাগে, আগত নিয়ম নীতিটো প্ৰস্তুত কৰি ল'ব যে কোন 1/3 দোকান আমি খুলিম, তাৰ পিছতহে যাতে শৃংখলাবদ্ধভাৱে দোকানবোৰ খুলি দিয়ে। যদি কোনোবাই নিজে সিদ্ধান্ত ল'ব নোৱাৰে, আমি DCসকলক নিৰ্দেশ দিছোঁ যে আপোনালোকে চাই দিব কোনকেইখন দোকান কেনেকৈ খোলা যাব। কিন্তু যিকোনো লানি নেচেৰাগাকৈ থকা দোকানসমূহৰ 1/3 খুলিব পাৰিব। অকলে থকা দোকান হ'লে, আমি এতিয়া যাওঁতে গণেশগুৰি পাৰ হৈ গ'লোঁ, কাষত ক'ৰবাত এখন দোকান আছে, কোনোবা ফ্লেটৰ তলত এখন দোকান আছে, কোনোবা এটা অঞ্চলত কোনোবা এখন হস্পিটেলৰ সন্মুখত এখন দোকান আছে, তেওঁলোকে খুলিব পাৰিব, তেওঁলোকে কোনো অনুমতিৰ প্ৰয়োজন নহ'ব। ষ্টেণ্ড এলোন দোকানবিলাক কালি ৰাতিপুৱাৰ পৰা খুলিব। য'ত কণ্টিনিউৱাছ দোকান আছে, সেই কণ্টিনিউৱাছ দোকানবিলাকত 1/3 দোকান খুলিব। আমি নটিফিকেশ্যনখনক এনেকৈ কৈছোঁ যে ইন এৰিয়াজ ৱে দেৰ আৰ এডজাচেণ্ট ষ্টপ, ইট শ্বেল বি এনচিউৰ দে দেৰ এট লিষ্ট টু ক্ল'জ শ্বপছ ইন বিটুইন টু অ'পেন। তাৰমানে 1 আৰু 4 দুখন অ'পেন হৈ থাকিলে 2 আৰু 3 বন্ধ হ'ব লাগিব। এই যে ৰাতিপুৱা দোকান খুলিব, এওঁলোকেও কিন্তু 5টাত বন্ধ কৰিব লাগিব, 6টাত কাৰ্ফিউ আৰম্ভ হ'ব। এতিয়া মোক আপোনালোকে প্ৰশ্ন সুধিব পাৰে, এই যে দুখন দোকান খালী হ'ব, ইয়াৰ ভিতৰত যদি এখন গ্ৰচাৰী আছে, যদি ইয়াৰ ভিতৰত এখন ফাৰ্মাচী আছে, যদি গ্ৰচাৰী আৰু ফাৰ্মাচী আছে, তেওঁলোক কিন্তু খোলা থাকিবই, তেওঁলোকক বাদ দিহে 1/3 হিচাপটো হ'ব। যদি 1 নম্বৰখন হাৰ্ডৱেৰ দোকান, 2 নম্বৰখন গ্ৰচাৰী দোকান, 3 নম্বৰখন ফাৰ্মাচীৰ দোকান আৰু 4 নম্বৰখন আপোনাৰ ধৰি ল'লোঁ কিবা জুচৰ দোকান,
তেতিয়া চাৰিখনে খুলি যাব। তাৰমানে গ্ৰোচাৰী আৰু ফাৰ্মাচি কোনো কাৰণতে বন্ধ নাথাকে, তেওঁলোকে ৰাতিপুৱাৰ পৰা 5টা বজালৈকে খুলি থাকিব পাৰিব। তেওঁলোকৰ ক্ষেত্ৰত এক তৃতীয়াংশ নিয়মটো প্ৰযোজ্য নহ'ব। ঠিক সেইধৰণে কিতাপৰ দোকানৰ ক্ষেত্ৰতো এক তৃতীয়াংশ নিয়মটো প্ৰযোজ্য নহ'ব, তেওঁলোকেও ৰাতিপুৱাৰ পৰা গধূলি 5টা বজালৈকে সকলো বুক ষ্টল, কিতাপৰ দোকান এইবিলাক খুলি যাব পাৰিব। সো এতিয়া আমি এনেকে বুজিম যে 1/3 দোকান খুলিব, কিন্তু 1/3 মানে কি, এখন খুলিলে 2-3 বন্ধ হ'ব, 4 খুলিব, কিন্তু 2-3ৰ মাজত যদি গ্ৰোচাৰী, কিতাপৰ দোকান বা ফাৰ্মাচী পৰি যায় তেতিয়া গোটেই কেখন খুলিব। আৰু ফাৰ্মাচী বুলি কওঁতে ভেটেনাৰী ফাৰ্মাচীও ইয়াত ইনক্লুডেড, এইটো আমি বুজি পাইছো। এতিয়া আমি আৰু এটা ক'ব লাগিব যে এই দোকানবিলাক খোলাৰ কাৰণে আমি লিখিছো ডেপুটি কমিশনাৰ ইন কনসালটেশ্যন উইথ মার্কেট এসোসিয়েশন আইডেন্টিফাই দ্য শপস এন্ড এলাউ দেম টু অপারেট অনলি আফটার ইট ইজ ফাইনালাইজ। কালিৰ পৰা কিতাপৰ দোকান খুলি গ'ল, ফাৰ্মাচি খুলি গ'ল, গ্ৰোচাৰী খুলি গ'ল, বাকী 1/3 কি খুলিব ডিচিৰ লগত প্ৰথমতে আলোচনা কৰি লাহে ধীৰে খুলিব। হয়তো কালি খোলা নাযাবও পাৰে, গোটেই নিয়মখিনি কৰোঁতে পৰহি খুলিব, কিন্তু নিয়ম ভাঙি খোলা বুলি গম পালে পুলিচে কিন্তু ইণ্টাৰফেয়াৰ কৰিব। সেইকাৰণে প্ৰথমতে ধুনীয়াকৈ এছ'চিয়েশ্যনে নিজৰ ভিতৰত আলোচনা কৰক যে তুমি আজি খুলিবা, তুমি কালি খুলিবা, তুমি পৰহি খুলিবা, তাৰমানে 3 দিনৰ মূৰত এবাৰ দোকানখন খুলিব। 1/3 হ'লে এভৰি থাৰ্ড ডে মোৰ দোকানখন খুলিব, সেইকাৰণে মোৰ ভাগত কোন দিনটো পৰে সেইটো যাতে মাৰ্কেট এছ'চিয়েশ্যনসকলে ভাল কৰি আলাপ আলোচনা কৰি সিদ্ধান্ত কৰিহে দোকানখিনি খোলে। কিতাপৰ দোকান, ফাৰ্মাচি আৰু গ্ৰোচাৰী এইটো খোলা থাকিব। ইয়াৰ পিছত মাৰ্কেট কমপ্লেক্স আৰু শ্বপিং মল কিন্তু বন্ধ থাকিব। এনি মাৰ্কেট কমপ্লেক্স আৰু শ্বপিং মল বন্ধ থাকিব। যিয়ে সৰু ডাঙৰ যি মাৰ্কেট কমপ্লেক্স হয় বা শ্বপিং মল হয় তেওঁলোকক খোলাৰ অনুমতি দিয়া হোৱা নাই, তেওঁলোক বন্ধ থাকিব। ইয়াৰ পিছত আমাৰ অহাকালিৰ পৰা অটো ৰিক্সা, চাইকেল ৰিক্সা, টেক্সি এওঁলোকে নিজৰ কাম কাজত ঘূৰি যাব পাৰিব। খালি কণ্ডিশ্যন এটাই যে এজন ড্ৰাইভাৰ হ'ব আৰু 2জন পেছেঞ্জাৰ হ'ব, 3জন পেছেঞ্জাৰ ল'ব নোৱাৰিব। অৰ্থাৎ অটো ৰিক্সা, চাইকেল ৰিক্সা, টেক্সি এজন ড্ৰাইভাৰ আৰু 2জন পেছেঞ্জাৰ দি আমি আমাৰ কামলৈ উভতি যাব পাৰিম। ঠিক তেনেদৰে 4-wheeler, উবেৰ, অ'লা যিসকল আছে তেওঁলোকেও এজন ড্ৰাইভাৰ আৰু 2জন পেছেঞ্জাৰ লৈ কাম আৰম্ভ কৰিব পাৰিব। 1 driver, 2 passenger, 3 নম্বৰ পেছেঞ্জাৰজন দেখিলে কিন্তু পুলিচে ব্যৱস্থা ল'ব। গতিকে 1 driver, 2 passenger। দ্বিতীয়তে কথা যে যদিও আমি স্কুটাৰ চলাব পাৰিম, স্কুটাৰত আমি পিলিয়ন ৰাইডিং পিছফালে কাকো বহাব নোৱাৰোঁ, কিন্তু মহিলা আৰু 12 বছৰীয়া তলৰ ল'ৰা তেওঁলোকে বহিব পাৰিব। ফৰ 2-wheeler পিলিয়ন ৰাইডিং ইজ এলাউড আইডাৰ উইথ 1 female অৰ 1 child আপ টু এজ 12 years, কিন্তু 3জনে বহিব নোৱাৰিব। দেউতাক, মাক, ল'ৰা 3জন যাব নোৱাৰে, হয় দেউতাক মাক নহ'লে দেউতাক ল'ৰা, কিন্তু 2টা ভায়েক ককায়েক যাব নোৱাৰিব। তাৰমানে যিকোনো কাৰণত পুৰুষক লৈ পিলিয়ন ৰাইডিং নহ'ব, স্কুটাৰ মটৰচাইকেলৰ পিছফালে যাব নোৱাৰিব, কিন্তু মহিলাগৰাকীক লৈ যাব পাৰিব, সৰু ল'ৰা 12 বছৰৰ তলক লৈ যাব পাৰিব,
কিন্তু দুইজনক লৈ যাব নোৱাৰে, তাৰমানে তিনিজন হ'ব নোৱাৰে। কালিৰ পৰা গুৱাহাটীয়ে হওক বা আন নগৰ চহৰত সকলো ধৰণৰ নিৰ্মাণ কাৰ্য আৰম্ভ হ'ব, কনষ্ট্ৰাকশ্যন, কোনোবা ৰাস্তা, কোনোবা ঘাট, কোনোবা বিল্ডিং, কোনোবা প্ৰাইভেট ঘৰ, যাৰ যি নিৰ্মাণ কাৰ্য এইকেইদিন বন্ধ হৈ আছিল অহাকালিৰ পৰা আৰম্ভ কৰিব পাৰিব, বাট উইথ 50% অফ নৰ্মেল ৱৰ্ক ফৰ্চ। তেওঁলোকৰ আগত যিমান মিস্ত্ৰী থাকিছিলে তাৰে আধালৈ তেওঁলোকে আৰম্ভ কৰিব পাৰিব। সকলো ধৰণৰ কনষ্ট্ৰাকশ্যনৰ, কোনোবাই ফ্লেট বনাই আছে, কোনোবাই হস্পিটেল বনাই আছে, কোনোবাই ৰাস্তা বনাই আছে, কোনোবাই ইলেক্ট্ৰিচিটিৰ কিবা কনষ্ট্ৰাকশ্যন কৰি আছে, কোনোবাই নিজৰ ঘৰ বনাই আছে, দোকান বনাই আছে, সকলো ধৰণৰ কনষ্ট্ৰাকশ্যন এক্টিভিটি আৰম্ভ হ'ব, বাট উইথ 50% ৱৰ্ক ফৰ্চ। তাৰমানে আগত আমি সাধাৰণতে যিটো লগাওঁ 50% ৱৰ্ক ফৰ্চ। ৰাজ্যখনৰ ভিতৰত ইণ্টাৰ ডিষ্ট্ৰিক্ট আৰু ইণ্ট্ৰা ডিষ্ট্ৰিক্ট, আন্তঃ জিলা আৰু ইণ্টাৰ, মোৰ একজেক্ট অসমীয়াটো মানে মনত নাহিব, আন্তঃ জিলা, ইণ্টাৰ ডিষ্ট্ৰিক্ট, ইণ্ট্ৰা জিলা মানে জিলাৰ ভিতৰত, অন্তঃ জিলা, আন্তঃ আৰু অন্তঃ, চ' অন্তঃ জিলা আৰু আন্তঃ জিলা দুয়োটা আমি বাছ ছাৰ্ভিচ মুকলি কৰি দিছোঁ, বাছ চলিব পাৰিব। কিন্তু ইয়াত এটা কেটছ আছে, সেইটো হ'ল বাছত অকল 50% পেছেঞ্জাৰহে ল'ব পাৰিব, আৰু প্ৰাইভেট বাছো চলিলেও ASTCৰ আণ্ডাৰতহে চলিব লাগিব। তাৰ কাৰণটো হ'ল আমি যিহেতু প্ৰাইভেট বাছবিলাকক গোটেই বিচাৰি নাপাম, তেওঁলোকে যাতে অন্ততঃ, আমি কোৱা নাই যে ASTCৰ লগত কিবা এগ্ৰিমেণ্ট কৰি চলিব লাগে, উইথ দ্য পাৰ্মিশ্যন অফ ASTC, যাতে আমি ASTCৰ লগত যোগাযোগ কৰিলে তেওঁলোকে গম পায়। সেইকাৰণে আমি শব্দটো খুব কেয়াৰফুলি লিখিছোঁ যে শ্বেল বি অপাৰেট অনলি আণ্ডাৰ অথৰিটি অফ ASTC। অথৰিটি মানে কৰ্তৃত্ব, তাৰমানে এগ্ৰিমেণ্ট বা আণ্ডাৰ ASTC কোৱা নাই। আণ্ডাৰ ASTC হ'লে ৰেভিনিউ শ্বেয়াৰিং আহি গ'ল, কিবা আহি গ'ল, ইয়াত ৰেভিনিউ শ্বেয়াৰিঙৰ কথা নাই, খালি ASTCৰ পৰা অনুমতি লৈ চলিব, যাতে এটা কণ্ট্ৰলিং অথৰিটি হয় যে ক'ত কিমান বাছ গৈছে, আজি কিমান লাইন গৈছে, কেইটা গৈছে, কেইখন নাইট ছুপাৰ গৈছে, সেইটো যাতে ASTCৰ এটা অভাৰঅল বা ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টৰ অভাৰঅল যাতে এটা কণ্ট্ৰল থাকে, কিন্তু পেছেঞ্জাৰ 50% হ'ব। এতিয়া আপোনালোকে মোক সুধিব যে ৰেড জোনলৈ গাড়ী যাবনে নাই, অৰেঞ্জ জোনলৈ গাড়ী যাবনে নাই। ৰেড আৰু অৰেঞ্জ জোনত গাড়ী নচলিব, কিন্তু তাৰ মাজেদি যদি নেশ্যনেল হাইৱে গৈছে, এতিয়া মৰিগাঁও অৰেঞ্জ জিলা, কিন্তু গুৱাহাটীৰ পৰা নগাঁও যাব লাগিলে মৰিগাঁৱৰ মাজেদি যাবই লাগিব জাগিৰোড, চ' নেশ্যনেল হাইৱে বা ষ্টেট হাইৱেৰ মাজেদি যাব পাৰিব নন ষ্টপ, কিন্তু ৰখিব নোৱাৰে, মৰিগাঁৱত গাড়ী ৰখিব নোৱাৰে বাছ। জাগিৰোডত বোলে আমিতো আহিলোৱে নগাঁৱলৈকে, গতিকে জাগিৰোডত ষ্টপেজ এটা লৈ নামি যাওঁ, সেইটো নহ'ব। জাগিৰোডক আপুনি বাইপাছ কৰিব লাগিব, কৰি নগাঁৱৰ বৰ্ডাৰতহে গাড়ীখন ৰখাব পাৰিব। গতিকে কোনো ধৰণে অৰেঞ্জ ডিষ্ট্ৰিক্টত গাড়ী নৰখিব। অৰেঞ্জ ডিষ্ট্ৰিক্টত আৰু কি কি নহ'ব মই বুজাই দিম, কিন্তু অৰেঞ্জ ডিষ্ট্ৰিক্টত এই ইণ্টাৰ ডিষ্ট্ৰিক্ট মাজত, এতিয়া আমি যদি চিৰাঙলৈকে যাওঁ, ধুবুৰীলৈকে যাওঁ, বঙাইগাঁৱৰ মাজেদি যাবই লাগিব, এতিয়া হাইৱেটোহে আমি ব্যৱহাৰ কৰিম, তাতে কিন্তু ষ্টপেজ বনাব নোৱাৰোঁ। আমাৰ গভৰ্ণমেণ্ট অফিচত কালিৰ পৰা 30% নহয় 50% এমপ্লয়ী আহিব লাগিব, এতিয়ালৈকে আমাৰ 30% আছিল, অহা কালিৰ পৰা 50%। আৰু যিমান প্ৰাইভেট অফিচেছ আছে যিকোনো ধৰণৰ, সেই প্ৰাইভেট অফিচবিলাকো 50% এমপ্লয়ী লৈ কালিৰ পৰা খুলিব পাৰিব। যিকোনো প্ৰাইভেট অফিচ, কোনোবা কোম্পানীৰ ব্ৰাঞ্চ অফিচ, কোনোবা কিবা অফিচ, যিমান অসমত বিভিন্ন ধৰণৰ প্ৰাইভেট অফিচেছবিলাক আছে, কোনোবা এজেঞ্চি অফিচ, কোনোবা টিকেটিং অফিচ, কোনোবা প্ৰাইভেট অফিচ, কোনোবা ইঞ্চুৰেঞ্চ অফিচ, যি ধৰণৰ হওক, সকলো অফিচ কালিৰ পৰা খুলিব পাৰিব,
but with 50% employee. Government office to 50%, private office to oha kalipra 50%. Kalipra sahar dukan, restaurant, ice cream parlor, ba an khaddo hamogri dukan bilak khulibo, kintu tat bohi khabo noaribo. Akol bostu to loi jabo paribo. Tane etia amar dhorok moi eta kholo khana parate Gobindam boli ekhon dukan ase. সন্মুখত সবে থিয় হৈ খাই খাব নোৱাৰিব খালি তাৰ পৰা সিংৰাটো কিনি ঘৰত লৈ যাব পাৰিব সো টেক এৱে আৰু সুইগি টুইগি এটো খুলি যাব যিখিনি আমাৰ আমি যেটো কওঁ যে হোম ডেলিভাৰী যেটো মোবাইলত কলেটো হোম ডেলিভাৰী হয় সেইটোটো খুলিবই লগত যিকোনো দোকানৰ পৰা টেক এৱে মিঠাই দোকান এখন খোলা থাকিব মিঠাইটো লৈ যাব পাৰিব সাহৰ দোকান এখন খুলিব ফ্লাক্সত চাহটো লৈ যাব লাগিব তাতে বহি কিন্তু চাহটো খাব নোৱাৰে সো ফৰ টেক এৱে হোম ডেলিভাৰী অল ৰেষ্টুৰেণ্ট টি শ্বপছ আইচক্ৰীম পাৰ্লাৰ গোটেইবিলাক অহা জুচৰ দোকান অহাকালিৰ পৰা সব খুলিব কিন্তু লৈ যাব লাগিব তাতে বহি খাব নোৱাৰে বহা বোলে নহয় সাইডত থিয় হৈ খাইছে থিয় হৈও খাব নোৱাৰিব বস্তুটো লব লাগিব লৈ গুচি যাব লাগিব আমি এই গোটেইখিনি দোকান খোলাৰ পিছতো বাৰবাৰ শ্বপ চেলুন পাৰ্লাৰ আমি বাৰবাৰ শ্বপ চেলুন পাৰ্লাৰ এইখিনি আমি খুলি দিয়া নাই এইখিনি বন্ধ থাকিব কিন্তু কোনোবা বাৰবাৰ বা আমি অসমীয়াটো কেনেকৈ হ'ব মই নাজানো আমি মই ভাবোঁ যে নাপিটোৱে আমি ব্যৱহাৰ কৰোঁ চ' তেওঁলোকে ঘৰত গৈ কাৰোবাৰ কাটিব পাৰিব কোনোবাক যদি আমি গাঁৱত বহুত নাপিত থাকে ঘৰে ঘৰে গৈ কাটে তেওঁলোকৰ কোনো মানা নাই ইয়াতো আমি ঘৰত মাতি নি কিবা কৰাব খুজিছোঁ হেয়াৰৰ কৰাব খুজিছোঁ কিবা স্পা কৰাব খুজিছোঁ ঘৰত মাতি নি কৰিব পাৰিম কিন্তু তেওঁলোকৰ যিখন শ্বপ বাৰবাৰ শ্বপে হওক বিউটি পাৰ্লাৰে হওক চেলুনছ হওক এইখিনি বন্ধ থাকিব মই পঢ়ি থাকোঁতে ভাবিছোঁ যে জিমৰ কথাটো কি কওঁ কাগজখনত জিমটোৰ কথাটো উল্লেখ হোৱা নাই সমীৰ আপকো হি জিম্মেদাৰী দিয়া হওঁ জিম কা বাৰে মে থোড়া পুছি অর ক্লিয়ারিফাই কিজিয়ে তো এখিনি মানে জিম খোলা নহয় মই পঢ়ি থাকোঁতে জানিছো জিম খোলা বা নাই খোলা অকণমান ৰাতিলৈকে অপেক্ষা কৰিব ৰাতিপুৱা কথা পাতি থাকোঁতে জিমটো নাহিলে মুখত হেৰিটো গতিকে জিমত এটা প্ৰশ্নবোধক চিন আছে কিন্তু আমি এইটো ক্লিয়াৰ কৰি দিম আপোনালোকে কৰে মানে একবাৰ সুধিয়ে লওক তো এতিয়া ক্লিয়াৰ হৈ যাব তাৰপিছত হ'ব অসমত কোনো ধৰণৰ জন্তু লৈ গাড়ী সোমাব নোৱাৰিব গাহৰি গৰু মুৰ্গী যিটো পশু পক্ষী লৈ আমাৰ যান বাহন সোমাব সেইখিনি আমাৰ সোমাব নোৱাৰিব কিন্তু যদি কোনোবা গাড়ী অলৰেডি আহিছে আৰু অসমৰ বাহিৰলৈ ত্ৰিপুৰা মেঘালয়লৈকে যদি যাব লাগে তেতিয়াহ'লে তেওঁলোকে যাব পাৰিব কিন্তু জিম চিনেমা হল মাল্টিপ্লেক্স এইটো ভাৰত চৰকাৰৰ অৰ্ডাৰতে বন্ধ আছে এম এইচ এৰ অৰিজিনেল গাইডলাইনটোতেই মই তাকে এতিয়া মোৰ মনত এইখিনি হৈছে এডিশ্যনেল যে জিম মাল্টিপ্লেক্স চিনেমা হলছ মলছ দিজ আৰ ক্লোজ চ' ফিৰ ভি ইচমে থোৰা চাই ক্লাৰিফাই লাইন কাট দিজিয়ে চুইমিং পুলো বন্ধ জন্তু লোৱা জন্তুক লৈ অহা গাড়ী পশু পক্ষীক লৈ অহা গাড়ী অসমত সোমাব নোৱাৰিব যদি ত্ৰিপুৰা বা মেঘালয়ৰ কাৰণে কিবা বুক কৰা হৈছে তেতিয়াহ'লে তেওঁলোক পোনে পোনে নন ষ্টপ গুচি যাব পাৰিব আৰু এবাৰৰ কাৰণে যদি আধা ৰাস্তাত আছে কিন্তু আজি 12 বজাৰ পিছত পশু পক্ষী যিকোনো ধৰণৰ এনিমেল আমি নো লাইভ ষ্টক আমি সোমাব নিদিওঁ ডাঙৰ সৰু যি নো লাইভ ষ্টক বুলি কওঁতে ইয়াত পিগাৰী আদি সোমাইছে
এই ক্লজটো এইটো কাৰণে সোমাইছে যে অসমত যিটো গাহৰি বেমাৰ এইটো সোৱাইন ফ্লুৰ লগত জড়িত নহয়, গাহৰি বেমাৰটোৰ প্ৰতি লক্ষ্য ৰাখিহে এই নিৰ্দেশটো দিয়া হৈছে। নহ'লে বহুতে ক'ব যে আমাৰ এইটোত কি বাধা আছিলে, আগত আছিলে, গতিকে সেইটো কাৰণেহে দিয়া হৈছে। ই কমাৰ্চ, সকলো ধৰণৰ ই কমাৰ্চ এলাউ কৰা হৈছে, যে যিমান ই কমাৰ্চ, ফ্লিপকাৰ্ট, কিবা কিবি ই কমাৰ্চ আছে, ই কমাৰ্চ কমপ্লিটলি এলাউ কৰা হৈছে। এই যিখিনি মই এলাউ কৰা বুলি ক'লো, এইখিনি কিন্তু অৰেঞ্জ ডিষ্ট্ৰিক্টত আমি এলাউ কৰা নাই, ৰেড আৰু অৰেঞ্জত আমি এলাউ কৰা নাই। আজি অসমত ৰেড ডিষ্ট্ৰিক্ট নাই, কিন্তু মৰিগাঁও, গোৱালপাৰা, ধুবুৰী অৰেঞ্জ ডিষ্ট্ৰিক্ট হয়। অৰেঞ্জ ডিষ্ট্ৰিক্টত কিন্তু সকলো আজি যিটো নিয়ম আছে যে আমি খোলা দিয়া নাই এক্সেপ্ট গ্ৰচাৰী, ফাৰ্মাচি, এইটো চলি থাকিব। অৰ্থাৎ মৰিগাঁও, ধুবুৰী আৰু গোৱালপাৰা জিলাত আজি আমি যিখিনি ৰিলাক্সেশ্যন দিছোঁ সেইখিনি প্ৰযোজ্য নহ'ব। অতিৰিক্তভাৱে ৰাজ্য চৰকাৰে আজি বঙাইগাঁও জিলাক অৰেঞ্জ জিলা হিচাপে ঘোষণা কৰিছে, গতিকে বঙাইগাঁৱতো আমি এই ৰিলাক্সেশ্যন যিখিনি আমি দিলোঁ সেইখিনি বঙাইগাঁও জিলাতো প্ৰযোজ্য নহ'ব। বঙাইগাঁও, মৰিগাঁও, ধুবুৰী, গোৱালপাৰা এই ৰিলাক্সেশ্যনৰ পৰা আঁতৰত থাকিব। আজি যিখিনি আমি নিৰ্দেশ দিছোঁ সেই নিৰ্দেশখিনি বঙাইগাঁও, গোৱালপাৰা, ধুবুৰী আৰু মৰিগাঁও জিলাত প্ৰযোজ্য নহ'ব। কিন্তু মৰিগাঁৱৰ বা ধুবুৰীত আমি মৰিগাঁৱত আজি লাষ্ট কেছ পোৱা 14 দিন হৈ গ'ল, আৰু কেইদিনমান পিছত যদি কেছ নাপাওঁ হয়তো মৰিগাঁৱৰ স্থিতি পৰিৱৰ্তন কৰিব পৰা হ'ব। দুটা কথা আমি মনত ৰাখিব লাগিব যে এই যিখিনি আমি ৰিলাক্সেশ্যন দিছোঁ ইয়াত দুটা কণ্ডিশ্যন, এটা হৈছে 50% মানুহ অফিচত আহিব, দোকান খুলিব, কিন্তু দোকানৰ মালিকে, দোকানৰ কৰ্মচাৰীক মাস্কৰ যোগান ধৰাটো বাধ্যতামূলক। যদি কোনোবাই ৰিক্সা চলাব, ৰিক্সালৰ পৰা যাত্ৰীলৈকে মাস্ক পিন্ধাটো বাধ্যতামূলক। যদি কোনোবাই উবেৰত উঠিব, মাস্ক পিন্ধাটো বাধ্যতামূলক। যদি কোনোবাই বাছত যাব, মাস্ক পিন্ধাটো বাধ্যতামূলক। যিকোনো কাম কৰোঁতে মাস্কটো ব্যৱহাৰ কৰিবই লাগিব। আৰু অসম গভৰ্ণমেণ্টৰ অফিচতো যি 50% এমপ্লয়ি আহিব তেওঁলোকে মাস্ক ব্যৱহাৰ কৰিবই লাগিব। দ্বিতীয়তে ছ'চিয়েল ডিষ্টেন্সিঙে হওক, ফিজিকেল ডিষ্টেন্সিঙে হওক, সেইটো আমি মেইনটেইন কৰিব লাগিব, এই দুটা। শেষত এটা কথা খুব মন কৰিবলগীয়া, আৰু মই ভাবোঁ যে আজিৰ গোটেই সংবাদমেলৰ যিটো মেইন কথা সেইটো হ'ল যে যিকোনো মূল্যৰ বিনিময়তে 65 বছৰৰ ওপৰৰ ব্যক্তি ঘৰৰ পৰা ওলাই আহিব নোৱাৰিব, একচেপ্ট মেডিকেল নীড, আৰু 12 বছৰৰ তলৰ ল'ৰা ছোৱালী। এই দুটা কিন্তু, এই গোটেই অধিসূচনাখনৰ মূল স্তম্ভ হ'ল দুটা। এটা হ'ল যি কামে আমি কৰিব দিছোঁ মাস্ক ব্যৱহাৰ কৰিবই লাগিব, আৰু মাস্কৰ লগত ফিজিকেল বা ছ'চিয়েল দূৰত্ব, শাৰীৰিক দূৰত্ব, সামাজিক দূৰত্ব আমি মেইনটেইন কৰিবই লাগিব। এইটো হ'ল প্ৰথম স্তম্ভ। দ্বিতীয় স্তম্ভটো হ'ল 65 বছৰৰ ওপৰ মানুহ, কাৰ্ফিউ থকা বা নথকা দুই অৱস্থাতে 65 বছৰৰ ওপৰ মানুহ ঘৰৰ পৰা ওলাই নাহিব, একচেপ্ট মেডিকেল নীডছ, আৰু 12 বছৰৰ তলৰ ল'ৰা ছোৱালী ঘৰৰ পৰা ওলাই আহিব নোৱাৰিব, একচেপ্ট মেডিকেল প্ৰয়োজনীয়তাক বাদ দি। আজি আমাৰ অসম চৰকাৰে দিয়া নিৰ্দেশত আৰু এটা কথা আছে যে আমাৰ চৰকাৰৰ কাৰ্যালয়ত যিসকল মহিলা কৰ্মচাৰীয়ে কাম কৰে তেওঁলোকৰ ঘৰত যদি 5 বছৰৰ তলৰ সন্তান আছে তেওঁলোকে অফিচত আহিব নালাগে। প্ৰাইভেট অনুষ্ঠানতো বা পাব্লিক স্পেচতো হওক, গভৰ্ণমেণ্ট এমপ্লয়ী হওক, চাহে ব্যক্তিগত খণ্ডৰ এমপ্লয়ী হওক,
মই মহিলা ঘৰত ঘূৰি গৈ মই পাঁচ বছৰৰ তলৰ বাচ্চাক মই প্ৰতিপালন কৰিব লাগিব মই অফিচত আহিব নোৱাৰোঁ আমি বুজি পাইছোঁ যে পাঁচ বছৰৰ তলৰ সন্তানৰ মাতৃ ব্যক্তিগত খণ্ডতে হওক বা চৰকাৰী খণ্ডতে হওক তেওঁলোকে অফিচলৈকে নাহিব শেষত এই গোটেইখিনি কোৱাৰ পিছত আৰু এটা থাকিব আমাৰ যে সাপ্তাহিক বজাৰ হয় মাছৰ বজাৰ হয় এই বজাৰবিলাক কিন্তু বন্ধ থাকিব মাছ দোকানত পাব অকলশৰীয়া দোকানখনত পাব কিন্তু মাছৰ বজাৰখন বন্ধ থাকিব মাছৰ অভাৱ নাই মাছ আপুনি দোকানত পাব ফুটপাথৰ ওপৰত পাব য'ত পাব পাব কিন্তু মাছৰ বজাৰখন বন্ধ থাকিব আৰু সাপ্তাহিক বজাৰ যে বহে সেই সাপ্তাহিক বজাৰবিলাক বহাৰ অনুমতি দিয়া নহ'ব এইখিনি হ'ল থুলমূলকৈ নিৰ্দেশনা ইয়াতে আমি লিখিছোঁ ব্যক্তিগত বাহনটো যদি আপোনালোকে চাই যে প্ৰাইভেট ফ'ৰ হুইলাৰ্ছ আৰ এলাউড উইথ ড্ৰাইভাৰ এণ্ড টু আদাৰ্ছ তাৰমানে ব্যক্তিগত বাহন চলিব পাৰে ড্ৰাইভাৰ আৰু দুজন পেছেঞ্জাৰে সৈতে নালাগে অনুমতি গভৰ্ণমেণ্টৰ পৰা অনুমতি নালাগে ফ'ৰ ছিটাৰ হওক ছেভেন ছিটাৰ হওক ফ'ৰ হুইলাৰ বুলি আমি কৈছোঁ ভিতৰত ছিটাৰটো কি আমি চোৱা নাই চাৰিটা যদি চকা থাকে তেতিয়াহ'লে ড্ৰাইভাৰজনে চলাব আৰু হাজবেণ্ড ৱাইফ আহিব ড্ৰাইভাৰজনে চলাব কোনোবা মালিক লগত তেওঁৰ এজন কৰ্মচাৰী আহিব চ' অল প্ৰাইভেট ফ'ৰ হুইলাৰ্ছ আৰ এলাউড প্ৰাইভেট টু হুইলাৰ্ছ আৰ অলছো এলাউড বাট উইদাউট পিলিয়ন ৰাইডিং একচেপ্ট ফিমেল মই শ্ব'ৰুমো পৰিলে ইয়াৰ ভিতৰত অল যেতিয়া আমি দোকান খোলা দিলোঁ শ্ব'ৰুম মানেতো চেলুন নহয় গতিকে শ্ব'ৰুমো খুলিব কিন্তু এইটোৱে যে শ্ব'ৰুমখন যদি ষ্টেণ্ড এলোন নেশ্যনেল হাইৱেত থকা শ্ব'ৰুমটো খুলি যাব কিন্তু ইয়াতে পাৰ্টছৰ দোকান আছে এক তৃতীয়াংশহে অনুমতি পাব লাখটকীয়াত যি পাৰ্টছৰ দোকান আছে তেওঁলোকে খুলিব নোৱাৰিব তেওঁলোকক ডি চিয়ে বুজাই দিব লাগিব যে আপুনি আজি খুলিব কালি পৰহি আপুনি খুলিব কিন্তু নেশ্যনেল হাইৱেত যিবিলাক শ্ব'ৰুম আছে ডাঙৰ ডাঙৰকেইটা ষ্টেণ্ড এলোন এটাৰ পৰা এটা বহুত দূৰত ষ্টেণ্ড এলোন খুলিব পাৰিব একো নালাগে খালি ছয়টা বজাত ৰখি যাব লাগিব য'তে আছে এতিয়ালৈকে খোৱা নাই আপোনাৰ বিয়া সভা ৰিলিজিয়াছ মন্দিৰ মছজিদ গীৰ্জা এইবিলাক কমপ্লিট এম এইচ এ চাৰ্কুলাৰখনতে বেণ্ড আছে পাব্লিক মিটিং পলিটিকেল মিটিং পাব্লিক গেডাৰিং মন্দিৰ মছজিদ গীৰ্জা এইবিলাক সম্পূৰ্ণৰূপে বন্ধ থাকিব ঘৰতে কৰিব দ্বিতীয়তে চুইমিং পুল মাল্টিপ্লেক্স চিনেমা হল এইবিলাক সম্পূৰ্ণৰূপে বন্ধ থাকিব স্কুল কলেজৰ সম্পৰ্কত অহাকালি বা পৰহি শিক্ষা বিভাগৰ পৰা আপোনালোকে এখন হয়তো আপোনালোকক মই মাতিম পৰহি দিনাখন আমি শিক্ষা বিভাগৰ কথা অলপ ভাল কৰি আলোচনা কৰিলোঁ অৰেঞ্জ জোনত অকল গ্ৰচাৰী ফাৰ্মাচী আৰু ভেজিটেবলছ পাৰিব পাৰিব চিমেণ্ট জে চি বি চবেই ওলাব চিমেণ্টৰ বাহন জে চি বিৰ বাহন তাৰ কাৰণে ডি চিৰ কোনো অনুমতিৰ প্ৰয়োজন নাই কিন্তু গধূলি পাঁচটাৰ পিছত নহ'ব ফেক্টৰী কামো আৰম্ভ হ'ব কিন্তু উইথ 50% এমপ্লয়ী এণ্ড উইথ হেণ্ড ৱাশ্বিং আৰু ফেচ মাস্ক কোনো পাৰ্মিশ্যন নালাগে যদি অকলশৰীয়া দোকান অকলশৰীয়া দোকান যদি কালি ৰাতিপুৱা ছয় বজাত খুলি ল'ব পাৰিব কিন্তু যি লানি নেচেগৰাকা দোকান আৰ জি বৰুৱা ৰোড যোৰহাটৰ বজাৰ ডিব্ৰুগড়ৰ বজাৰ এ টি ৰোড এইবিলাকত যিমান দোকান একেলগে আছে তেওঁলোকে খুলিব নোৱাৰিব ৰাতিপুৱা ডি চি আৰু মাৰ্কেট এছ'চিয়েশ্যনে একেলগে বহি কোন এক তৃতীয়াংশ দোকান সদায় খুলিব
কোন দিনাখন কার পাল পড়িব সেইটো ঠিক কৰি লোৱাৰ পিছতহে খুলিব। গতিকে মই ভাবো যে অহাকালি দিনটো চলি যাব, পৰহি প্ৰায়ে খুলিব পাৰিব। কিন্তু যদি ৰাতিয়ে ঠিক কৰি লয় এতিয়া মিটিং পাতি যে তুমি 30%, তুমি 30%, তুমি 30%, আমাৰ আপত্তি একো নাই। আৰু কিন্তু কিতাপৰ দোকান, গ্ৰোচাৰী, ভেটেনাৰী, ফাৰ্মাচি এওঁলোকে ৰাতিপুৱাৰ পৰা 6টাৰ পৰা খুলিব পাৰিব। অরেঞ্জ জোনত এতিয়ালৈকে কোনো বাস আদি নচলে, গতিকে অরেঞ্জ জোনৰ ক্ষেত্ৰত যিটো আমি নীতি নিৰ্দেশিকা আগত দিয়া আছে যে অরেঞ্জ জোনৰ ভিতৰত গাড়ী যাবও নোৱাৰিব, অরেঞ্জ জোনৰ পৰা গাড়ী ওলাবও নোৱাৰিব, খালি তাৰ মাজেদি যদি ষ্টেট হাইৱে বা নেশ্যনেল হাইৱে গৈছে নন ষ্টপ আপুনি চলাই গুচি আহিব পাৰিব। আৰু যদি অরেঞ্জ জোনৰ পৰা আপুনি কিবা কাৰণত যাব লাগে, ওলাব লাগে, ডিচিৰ পাৰ্মিশ্যন ল'ব লাগিব। কিবা আছে নে? অল চিনেমা হল, শ্বপিং মলস, জিমনেশিয়াম, স্পোর্টস কমপ্লেক্স, সুইমিং পুল, এন্টারটেইনমেন্ট পার্কস, থিয়েটাৰ, বাৰ, অডিটোরিয়াম, এসেম্বলি হলস ক্লোজ। আকৌ এবাৰ কৈছো, চিনেমা হল, শ্বপিং মল, ব্যায়ামগাৰ, ক্রীড়াৰ কমপ্লেক্স সমূহ, সুইমিং পুল, যিকোনো এন্টারটেইনমেন্ট পার্ক, থিয়েটাৰ, বাৰ, অডিটোরিয়াম, এসেম্বলি বন্ধ। অল সোশিয়াল, পলিটিক্যাল, স্পোর্টস, এন্টারটেইনমেন্ট, একাডেমিক, কালচারেল, রিলিজিয়াস ফাংশন বন্ধ। তার মানে বিয়াও আমি রিলিজিয়াস ফাংশন বলে ধরো বন্ধ। অল সোশিয়াল, পলিটিক্যাল, স্পোর্টস, এন্টারটেইনমেন্ট, একাডেমিক, কালচারেল, রিলিজিয়াস ফাংশন এন্ড আদার গ্যাদারিংস। আর স্পেসিফিক্যালি যদিও রিলিজিয়াস তো উপর লিখিছে, ভারত সরকারে আর একটা ক্লজেই দি দিছে যে অল রিলিজিয়াস প্লেসেস, প্লেসেস অফ ওয়ার্শিপ শ্যাল বি ক্লোজ ফর পাবলিক, রিলিজিয়াস কংগ্রিগেশন আর স্ট্রিক্টলি প্রহিবিটেড। তাহলে কোনো ধরনের যেটো পাবলিক জামাত হল তেনেকুৱা ধরনের কংগ্রিগেশন ইজ স্ট্রিক্টলি প্রহিবিটেড। সুধি লওক, মই বহি আছো। সেইটোৱেইটো মই বিসংগতি কি আছে, খালি যদি এক তৃতীয়াংশৰ ভিতৰত জিমনেছিয়াম পৰে খুলিব নোৱাৰিব, যদি জিম এখন আহি যায় সেইখন খুলিব নোৱাৰিব, এক তৃতীয়াংশৰ ভিতৰত বাৰ এখন আহি গ'ল খুলিব নোৱাৰিব, ৰেষ্টুৰেণ্টখন খুলিব পাৰিব খালি টেক এৱে নিব পাৰিব। যদি এক তৃতীয়াংশৰ ভিতৰত ৰেষ্টুৰেণ্ট আহি গ'ল, ৰেষ্টুৰেণ্টখন খুলিব কিন্তু তাত বহিব নোৱাৰিব, বস্তু লৈ যাব লাগিব। সব প্রথম কথা হল এক তৃতীয়াংশ খুলিব পাৰিব, খোলার পিছতো ভিতৰত কি এক্টিভিটি আমি এলাউ কৰিছো, ৰেষ্টুৰেণ্টৰ ক্ষেত্ৰত টেক এৱে, মাস্ক বা আপোনাৰ যদি এই গোটেইখিনিৰ মাজত এখন বাৰ আহি গ'ল এক তৃতীয়াংশ, বাৰখন খুলিব নোৱাৰিব। গভর্নমেন্ট আর প্রাইভেট হসপিটালের ক্ষেত্রে 100% এমপ্লয়ী আহিব পারে, হসপিটালের ক্ষেত্রে 100% এমপ্লয়ী এলাউড, 50% বলে কথা তো নাই। পান তামোলের দোকান খুলিব পারিব এক তৃতীয়াংশের ভিতর পড়ব, এক তৃতীয়াংশের ভিতর যদি পান তামোলের দোকান এখন পড়ে খুলিব পারিব। অকলশরীয়াকৈ পান তামোলৰ দোকান থাকিলেও অকলশরীয়া পান তামোলৰ দোকান খুলিব পাৰিব, পদপথ খুলিব নোৱাৰে, দোকান নহয় নহয়, পদপথ কেইখনতো দোকান নহয়, গতিকে পদপথত কোনো দোকান বহিব নোৱাৰিব। এনেই চব্জি দোকান এখন বহিছে আৰু দুখীয়া মানুহে আমি ক'ব নাযাওঁ, কিন্তু যিটো গুৱাহাটীত পদপথত বহি যায় সেই বহাটো নহ'ব। মনিটরিং ব্যবস্থা তো হব, আর তাতে যদি কোভিড উলাই যায় কারোবার সেটো কিমান ডাঙর মনিটরিং হব। এইবিলাক কোন আইন ভাঙিবর কারণে এতিয়া সক আইন এটা আমি বনাই দিছো, এটা কালির পা কব মোকে আইন ভাঙিলে, তমুকে আইন ভাঙিলে, এইবোৰ আমার কথা নাই।
যোনে আইন ভাঙে সি নিজৰ ৰিক্সত আইন ভাঙে। গতিকে কালি যদি তাতে কোনোবা এটা কোভিড কেছ ভগৱানে নকৰক ওলাই গ'ল, আৰম্ভণিটো তাৰ পৰাই হ'ব যে আপোনাৰ ইয়াত কৰ্মচাৰী কিমান আহিছিলে, আপুনি মাস্ক দিছিলে নে নাই। গতিকে যোনে আইন ভংগ কৰে, আপুনি যদি মোক এতিয়া সুধে এটা এক্সাম্পল যে মাৰ্ডাৰ কৰিব এলাউ আছে নেকি ছাৰ, আপুনিতো নকলে, সেইটো এলাউ নাই, এইটো আইনতে লিখা আছে। কিন্তু কোনোবাই কৰিলেতো মই কৰাৰ আগতে গম নাপাম, কৰাৰ পিছতহে গম পাম। যোনে কৰে সি নিজৰ ৰিক্সত ভাবি কৰে যে মোৰ ফাঁচিও হ'ম, মই জেলতো যাম। তাৰমানে যোনে আইন ভাঙে সি নিজৰ ৰিক্সত ভাঙে। ধৰাত পৰিলে বেয়া, ধৰাত নপৰিলেতো চবেই ভাল হয় নহয়। আমি সৰুতে বিনা লাইচেন্স কিমান চলাইছো, যোনদিনাখন ফাইন দিওঁ সিদিনাখন বুজি পাওঁ যে তাতকৈ লাইচেন্সখন কৰি লোৱাই ভাল আছিলে। গতিকে সেইটো তেনেকুৱা ধৰণৰ কথা আৰু। লষ্ট হ'ব, সেইকাৰণে ইনডাইৰেক্ট কথাটো হ'ল যে তেওঁলোকে এ এছ টি চিৰ লগত কথা পাতি চলাব। 50% যেতিয়া বাছ চলিব তেতিয়া বাছৰ মালিকৰ লষ্ট হ'ব, এ এছ টি চি যি লষ্ট হ'ব চৰকাৰে তেওঁলোকক ভৰণ কৰিব। এই প্ৰাইভেট বাছেতো সেইটো লষ্টটো ভৰণ কৰিব নোৱাৰিব। গতিকে বুজিব পাৰি যে প্ৰাইভেট বাছক অনুমতি দিয়াৰ পিছতো প্ৰাইভেট বাছ চলাব পৰা অৱস্থাত নাথাকিব। মানে যিসকলে প্ৰশ্ন সুধিছে তেওঁলোকে কাৰেক্ট প্ৰশ্ন সুধিছে যে ছাৰ মই এটা তিনিচুকীয়ালৈকে পেছেঞ্জাৰ লৈ যাম, 50% পেছেঞ্জাৰ লৈ গ'লে দামোতো ল'ব নোৱাৰিম, আৰু 50% পেছেঞ্জাৰ লৈ গ'লেতো আমাৰ লষ্ট হ'ব, স্বাভাৱিকতে লষ্ট হ'ব। এ এছ টি চিৰ যি লষ্ট হ'ব সেইখিনি চৰকাৰে ভৰণ কৰি দিব। তাৰ পৰিপ্ৰেক্ষিতত এ এছ টি চিৰ বাছবিলাক কালিৰ পৰা চলিব। আণ্ডাৰ অথৰিটি অৱ এ এছ টি চি বুলি কিয় কৈছোঁ, এই প্ৰাইভেট বাছকেইখনকো যদি এ এছ টি চিয়ে দায়িত্ব লৈ নিজৰ লাইনত চলাই দিলে তেতিয়া তেওঁলোকৰ লছখিনিও চৰকাৰে দিব। যদি এ এছ টি চিয়ে কয় যে এইটো লাইনততো মোক বাছ নালাগে তেতিয়া তেওঁলোকক অথৰিটি নিদিব। নিদিলে ব্যক্তিগত মালিকজনে সিদ্ধান্ত ল'ব লাগিব যে মই 50% চলাই লছ কৰিম নে মই আৰু 15 তাৰিখলৈকে অপেক্ষা কৰিম। তাৰমানে ইনডাইৰেক্টলি চৰকাৰে কৈছে চলোৱাও নচলোৱাও, বুজি পালেনে? কাৰণ 50% কেনেকে চলিব, লষ্ট হ'ব। বন্ধ বন্ধ বন্ধ। গুৱাহাটী চিটি বাছ, এ এছ টি চি উইল ৰান চিটি বাছ ফ্ৰম টুমৰো উইথ 50% অকুপেঞ্চি। থিয় হ'ব নোৱাৰিব কোনো ছিট, 50% খালী থাকিব লাগিব। আৰু যদি ছেম, যদি প্ৰাইভেট বাছেও 50% পেছেঞ্জাৰ লৈ চলিব খোজে, থিয় হ'ব নোৱাৰিব, 50% থাকিব। আৰু পুলিচে খুব চেকিং কৰিব এইটো বিষয়ত, কাৰণ বাছত থিয় হ'লেই যদি কোনোবা এজন মানুহে খানাপাৰাৰ পৰা চাৰ্জ ফিল্ডলৈকে একেলগে থিয় হৈ যায়, ইনফেকশ্যন যদি আছিল ইনফেকশ্যন ট্ৰেন্সফাৰ হোৱাটো চিয়'ৰ। সেইকাৰণে যিকোনো কাৰণতে বাছত থিয় হৈ যোৱা বা ফুল কেপাচিটি হ'ব নোৱাৰিব 50%। সেইকাৰণে প্ৰাইভেট বাছৰ লষ্ট হ'ব। লষ্ট কৰি তেওঁলোকে চলে নে নাই সেইটো মই তেওঁলোকৰ ওপৰত এৰি দিছোঁ। কিন্তু এ এছ টি চিৰ লগত যোগাযোগ কৰিব পাৰিব। এ এছ টি চিয়ে যদি কয় তোমাৰ বাছখন মোক লাগে, কাৰণ এইকেইদিন এ এছ টি চিক বহুত বাছ লাগিব মানুহ আনিবৰ কাৰণে, শ্বিলং যাব, ডিমাপুৰ যাব, এ এছ টি চিক বাছৰ প্ৰয়োজন হ'ব। গতিকে এ এছ টি চিৰ অথৰিটিত যদি চলে তেতিয়াহ'লে তেওঁলোকৰ লছখিনিও চৰকাৰে ভৰণ পোষণ কৰিব। জলপথ নাৱৰ ক্ষেত্ৰতো এতিয়ালৈকে আমি জলপথখিনি খুলি দিয়া নাই, জলপথ বন্ধ আছে। খালি মাজুলী আৰু যোৰহাটৰ মাজত টিপ চলিবনে নাই সেইটো অহাকালি আমাৰ মাজুলীৰ উপায়ুক্তই তেওঁ সিদ্ধান্ত ল'ব মাজুলী আৰু যোৰহাটৰ মাজত, কাৰণ ছ'চিয়েল ডিষ্টেন্সিং নৰ্মছ মানিহে আমি খুলিব পাৰিম। সেইকাৰণে এই দিশটোত উপায়ুক্তসকলে মুখ্য সচিবৰ লগত কথা পাতি দুই এদিনতে সিদ্ধান্ত ল'ব। গৰ্ভৱতী মহিলাৰ ক্ষেত্ৰত বাধা এই নিৰ্দেশখনত গৰ্ভৱতী মহিলাৰ কেইবাটাও ষ্টেজ আছে, গতিকে অকল যদি মোৰ গৰ্ভধাৰণ কৰা 2-3 মাহ হৈছে মইতো চৰকাৰী অফিচত আহোঁৱেই, গতিকে এই নিৰ্দেশমতে তেওঁলোক আহিব লাগিব।
যদি ঘৰত পাঁচ বছৰীয়া ল'ৰা ছোৱালী আছে মাতৃসকলৰ ক্ষেত্ৰতহে এইটো সুবিধা দিয়া হৈছে। গৰ্ভৱতী মহিলাসকল হ'লেও অফিচত আহিব লাগিব, কিন্তু যাৰ ছমাহ বা সাত মাহ হৈছে চৰকাৰী নিয়মত তেওঁলোকেতো লীভ পায়েই, গতিকে তেওঁলোকে লীভ ল'ব পাৰিব যদি চৰকাৰী নিয়মত লীভ পায়। মা আৰু দাদা ল'ব নোৱাৰিব, মা পাৰিব, দাদা আৰু দেউতা পাৰিব, আৰু যদি দাদাই গাড়ী চলায় মা আৰু দেউতাই পাৰিব। যিটো আপুনি কৈছে যে এজনে ড্ৰাইভাৰ চলাব, দাদা আগত বহিব, মা দেউতা পিছত বহিব, সেইটো নহ'ব। হয় মাৰ লগত আহিব, নহ'লে দেউতাৰ লগত আহিব, আৰু ড্ৰাইভাৰজনে চলাব, নহ'লে দাদাই গাড়ী চলাব, মা দেউতা পিছত বহিব। যদি মা দাদা আৰু দেউতা তিনিজনে যোৱাৰ প্ৰয়োজনীয় তেতিয়াহ'লে তেওঁলোক এম্বুলেঞ্চত যাব লাগিব। ছয়টাৰ পৰা একদম কাৰ্ফিউ, ছয়টাৰ পৰা কোনো মানে কোনো এক্সেমশ্যন, নো লিকাৰ শ্বপ, নো ইণ্ডাষ্ট্ৰী, নো প্ৰাইভেট অফিচ, নো গভৰ্ণমেণ্ট অফিচ, একো নচলে। ছয়টাৰ লগে লগে কাৰ্ফিউ উইল বি ইম্প'জ, পাঁচটাত সকলো বন্ধ হৈ যাব। এতিয়া যে মই বাছো কৈছোঁ, নাইট চুপাৰ যাব নোৱাৰিব, খালি যিখিনি বহিৰাজ্যৰ পৰা ট্ৰাক আহে তেওঁলোক চলি থাকিব। আমি হাইৱেটোতো বন্ধ নকৰোঁ, কিন্তু ট্ৰাকৰ ক্ষেত্ৰত গুডছ কেৰিং ট্ৰাক তেওঁলোক গৈ থাকিব, নন ষ্টপ গৈ থাকে। কিন্তু বাছ আদি এই তিনিচুকীয়ালৈকে যাম, ইয়াত ৰখিম, তাত ৰখিম, পেছেঞ্জাৰ স্কুটাৰ লৈ আহিব, কলিয়াবৰত ৰখি থাকিব, আমনিত ৰখি থাকিব, ড্ৰপ কৰিম, আকৌ ঘৰলৈকে ঘূৰি যাম, বাৰটাত আহিব, এইটো নহ'ব। দুজন পেছেঞ্জাৰ লৈ য'তে যায়, গুৱাহাটীৰ পৰা আৰম্ভ কৰি তেওঁলোকে একেবাৰে ডিব্ৰুগড়লৈকেও যাব পাৰিব। খালি যাত্ৰা আৰম্ভ কৰিব লাগিব ৰাতিপুৱা ছয়টাত, গধূলি ছয়টাত শেষ কৰিব লাগিব। বাৰ ঘণ্টীয়া জাৰ্ণি হ'ব, লজিং হোটেল ক'তো খুলি দিয়া নাই, গতিকে ৰাতি হোটেলত থকাৰো সুবিধা নাপাব। এই গোটেই নিৰ্দেশখন যদি চাই, হোটেল লজিং হোটেল খুলি দিয়া নাই, টেকৱে খুলি দিয়া হৈছে। গতিকে তেওঁলোকে এনেকৈ যাত্ৰা প্লেন কৰিব যাতে বাৰ ঘণ্টাত যাত্ৰাটো শেষ হয়। আৰু কিবা থাকিব নেকি? ঠিক আছে, মিস কল উই গট 1.1 লাখ। মই আপোনালোকক মিছ কল উইল বি মোৰ হেড কাউণ্ট কৈছোঁ। আপোনালোকক মই এটা সৰু উদাহৰণ দি দিছোঁ যে এই মুহূৰ্তলৈকে মেঘালয়ৰ পৰা 900 মানুহ অসমলৈ আহিছে, 900 পিপল। আজি আমাৰ অনুমতি দিয়াৰ পিছত 900 মানুহ অসমলৈ ঘূৰি আহিছে। অৰুণাচল প্ৰদেশৰ পৰা 1000 মানুহ আজিৰ দিনটোত অসমত সোমাইছে। ত্ৰিপুৰাৰ পৰা 312 গৰাকী মানুহ আজি সোমাইছে। মিজোৰামৰ পৰা 50 গৰাকী মানুহ সোমাইছে। নাগালেণ্ডৰ পৰা 60 গৰাকী আৰু নাগালেণ্ডৰ পৰা 15 গৰাকী সোমাইছে। মণিপুৰৰ পৰা 60 গৰাকী। চ' অৰুণাচল 1000, মেঘালয়া 900, ত্ৰিপুৰা 312, মিজোৰাম 50, মণিপুৰ 60, নাগালেণ্ড 15। আজি অসমৰ বাহিৰত থকা গাড়ীৰ পাছ লৈ অসমৰ ভিতৰলৈ শ্ৰীৰামপুৰ বৰ্ডাৰ দি 778 জন ব্যক্তি আহিছে গধূলিলৈ। এনেকৈ যোৱাকালি এতিয়া আজি গুজৰাটৰ পৰা ষ্টুডেণ্টৰ দল এটাইও তাৰ পৰা যাত্ৰা আৰম্ভ কৰিছে। নিজৰ নিজৰ ভেহিকল যোনে আহিছে তেনেকৈ লাহে লাহে সোমোৱা আৰম্ভ কৰিছে। বক্সিহাটেদি আজি 1301 প্ৰায়
13 এজন মানুহ আহিছে কিন্তু এটো মেইনলি ট্ৰাকছৰ ড্ৰাইভাৰ আৰু হেণ্ডিমেন মানুহ তেনেকে আহা নাই বাকি এখিনি আপোনালোকক কলোৱে যে আজি 3760 মানুহ টোটাল আজি দিনটোত অসমলৈ উভতি আহিছে বাকি এটা কথা আমি আগতে কৈছো যে অসম কেয়াৰত 2000 টকা যেটো আমি দিয়াৰ আসনি লৈছিলোঁ সেই আসনিটোৱে বৰ্তমান খুব ধুনীয়াকৈ কাম কৰিছে আৰু যোৱাকালি আমি আপোনালোকক ঘোষণাও কৰিছিলোঁ যে এই আসনিটোৰ আমি অন্ততঃ লকডাউন চলি থকা দিনকেইটাত এই আসনিৰ জৰিয়তে 2000 টকাকৈ পাই থাকিব আমি এপ্ৰিল মাহৰটো দিলোঁ মে মাহৰটো 15-16 তাৰিখে দিম গতিকে যিখিনি ব্যক্তি অসমলৈ উভতি নাহিলেও হ'ব তাতো ইণ্ডাষ্ট্ৰি দোকান পোহাৰ খুলি গৈছে গতিকে তেখেতসকল নাহিলেও একো অসুবিধা নাই আৰু আহিব খুজিলেও আমাৰ আপত্তি নাই আজি আপোনালোকক এটা মই সৰু উদাহৰণ দিছোঁ আমাৰ গুৱাহাটী ইউনিভাৰ্চিটি কটন আৰু আসাম ইঞ্জিনিয়াৰিং কলেজৰ 450 ভলেণ্টিয়াৰে এতিয়ালৈকে 56,000 বাহিৰত থকা মানুহৰ লগত কথা পাতিছে এগৰাকী ছাত্ৰীয়ে মানে মোক আজি গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা ৰেকৰ্ড পঠাইছিলে যে 170 মানুহৰ লগত এদিনত কথা পাতিছে এই গোটেই ভলেণ্টিয়াৰসকল পৰ্দাৰ পিছৰ পৰা কাম কৰি আছে তেওঁলোকৰ নাম অহাকালি বা পৰহি মই আপোনালোকক যেতিয়া পাম মই আপোনালোকক দিম সংবাদ মাধ্যমত নামখিনি ওলালে তেওঁলোকে উৎসাহ পাব মই আপোনালোকক অনুৰোধ কৰিম আজি অৱশ্যে মই নামখিনি দিব খোজা নাই কাৰণ আজি দুখন সংবাদ মেল হৈছে বাকী খবৰো আপোনালোকৰ আছে গতিকে পৰহি মই দিম 450 ভলেণ্টিয়াৰ্ছ আৰু তেওঁলোকে এতিয়া মানুহক বুজায়ো আছে যে আপোনালোকে প্ৰত্যেক মাহতে 2000 কৰিও পাব ইণ্ডাষ্ট্ৰিয়াদিও খুলিব যদি খুব প্ৰয়োজন নহয় অহাৰ প্ৰয়োজন নাই কিন্তু যদি প্ৰয়োজন আপোনালোক নিশ্চয় আহিব আৰু যিসকল আহিছে তেওঁলোকক আমি যিটো আসাম ট্ৰেন্সপৰ্ট ৰিলিফ এট দ্য ৰেট অফ gmail.com আছে তাতে যোনে যোনে আবেদন কৰিছে আমি পাছ পঠাই আছোঁ মই যিটো কথা এই কৈয়ে আহিছোঁ এইমাত্ৰ এমএইচচিও এখন অৰ্ডাৰ দিছে যে আচলতে অৰ্ডাৰখন বাহিৰত থকা চব মানুহ ঘূৰি অহাৰ কাৰণে নহয় যিসকল টেম্পৰাৰিলি গৈ আমাৰ ভাষাত ফচি গ'ল তেওঁলোকৰ কাৰণে বা হোষ্টেল বন্ধ হ'ল ঘূৰি আহিবৰ কাৰণে কিন্তু মোৰ কাম এটা আছে চাকৰি এটা আছে মোৰ এটা ভাড়া ঘৰ আছে তেওঁলোক ইয়াত উভতি অহাৰ কথাটোতো নাহে গতিকে দিছ অৰ্ডাৰ ইজ অনলি ফৰ ষ্ট্ৰেণ্ডেড পিপল কালি মই বঙাইগাঁৱত যাম তেতিয়া আপোনাৰ কথাটো মই ইনকোৱাৰি কৰিম কিন্তু বঙাইগাঁৱত অলপ ডাক্তৰ নাৰ্ছ সকলো অলপতো ভয়ৰ পৰিৱেশত আছে সেইটো একেবাৰে মই আপোনাৰ অভিযোগটো মই অস্বীকাৰ নকৰোঁ সত্যাসত্যতা থাকিব পাৰে আমি এতিয়া ইনকোৱাৰি কৰিম আৰু অহাকালি আমি বঙাইগাঁৱত মই নিজেও যাম গতিকে মই তাতেও কথাটো ইনকোৱাৰি কৰি যি ব্যৱস্থা ল'ব লাগে ল'ম After this lockdown started, like lot of societies has been discouraging coming of domestic help. What should they allow? Please do not ask me this question as of now because I don't have clarity on this from MHC. আমি যিখিনি গাইডলাইন কৰিছোঁ এতিয়া যে মই জিমৰ কথাটো সোধোঁতে যে আপোনালোকক অলপ দেৰি ৰখিব ক'লোঁ তাৰমানে কি এমএইচচিয়ে গাইডলাইনখন চাব ক'লোঁ উই আৰ অপাৰেটিং আণ্ডাৰ দ্য অভাৰঅল গাইডেঞ্চ অফ এমএইচচি গতিকে এমএইচচিয়ে গাইডলাইনত যদি ডমেষ্টিক হেল্পৰ কথাটো নাই মই আপোনাক ফটকৰি উত্তৰ নিদিওঁ ডেফিনেটলি মই সুধি পেলাই আপোনালোকক জনাম কাৰণ আমি এটা নেশ্যনেল ইক'চিষ্টেমত কাম কৰি আছোঁ
ই রিক্সাও চলিব পাৰিব, এজন ড্ৰাইভাৰ দুজন পেছেঞ্জাৰ, এজন ড্ৰাইভাৰ দুজন পেছেঞ্জাৰ, এজন ড্ৰাইভাৰ দুজন পেছেঞ্জাৰ, একে আছে। এটা এই গোটেই খেলি খুলি দিয়াৰ পিছত এটা কথা আপোনালোকে মনত ৰাখক যে যোৱাকালি প্ৰায় কোভিডত আক্ৰান্ত লোকৰ সংখ্যা দেশত 2400 হৈছে। মোক আজি এজন মানুহে ৰাতিপুৱা এটা ডেটা দিছিলে, খুব ইণ্টাৰেষ্টিং ডাটা, মই আপোনালোকক খালি কৈ দিছোঁ, তাৰ পৰা আপোনালোকে প্ৰত্যাহ্বানটো গ্ৰহণ বুজি পাব। আমাৰ দেশত 20,000 কেছ হ'বলৈ 12 সপ্তাহ লাগিছিল, 1-ৰ পৰা 20,000, 12 সপ্তাহ। 20-ৰ পৰা 40,000 হ'বলৈ 11 দিন লাগিছে, তাৰমানে 12 সপ্তাহ। 1-ৰ পৰা 20,000 হওঁতে লাগিছিলে, 20-ৰ পৰা 40 হওঁতে মাত্ৰ 11 দিন লাগিছে। তাৰমানে প্ৰত্যাহ্বান কিমান আছে, কিন্তু মানুহৰ ইকনমিক নিডো আছে। গতিকে এই দুইটাৰ ওপৰত যিটো প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ক'লে, জান ভি ৰহেগা জাহান ভি ৰহেগা, এই দুইটা চিন্তাৰে এই নিৰ্দেশবিলাক দিয়া হৈছে। আমাৰ স্বাস্থ্য বিভাগৰ কৰ্মচাৰীসকলেও যোৱা মাৰ্চৰ পৰা কাম কৰি ডেফিনেটলি এটা ফেটিকনেছ এটাও আহি গৈছে। গতিকে অনাগত দিনবিলাক কষ্টৰ হ'ব, সেইটো কথা আমি জানো, কিন্তু তথাপিতো আজি কিমান দিন মানুহে কাম নকৰাকৈ থাকিব, সকলো চিন্তা চৰ্চা কৰি এইখিনি কৰা হৈছে। গতিকে কোনোবাই মোক এটা সুধিছে, প্ৰিণ্টিং প্ৰেছ খুলিব পাৰিবনে? চব যেতিয়া ইণ্ডাষ্ট্ৰী খুলিব, প্ৰিণ্টিং প্ৰেছ কিয় বন্ধ থাকিব? গতিকে খালি 50% কি কি খুলিব পাৰে বুলি কোনোবাই যদি প্ৰশ্ন কৰিছে, মোক এবাৰতে সুধি দিয়ক, কিবা আছে নেকি তেনেকুৱা প্ৰশ্ন? ক'লো পাণ দোকানত যি যি বিক্ৰী হ'ব পাৰে চব বিক্ৰী হ'ব, আহিবই। যদি কনষ্ট্ৰাকশ্যন চলে 50% মিস্ত্ৰী আহিব। এই কথাবিলাক কি ক'ম এতিয়া, না মই এতিয়া কি ক'ম, মইতো থুই পেলালে বেয়া পাওঁ, মাস্ক সেইকাৰণেই লগাব দিছোঁ, কিন্তু কিমানে থুই পেলাব? কালিৰ পৰা যদি আপুনি মোক কোৱাৰ লগে লগে আকৌ সুধিব, ব্যৱস্থা ল'বনে, অমুকে থুই পেলাইছে, কাক ব্যৱস্থা ল'ব কওক এতিয়া? অডিঅ' ভিডিঅ' চবেই হ'ব উইথ 50%, কিন্তু যদি এক্সিবিশ্যন হয়, ধৰক মই গান ৰেকৰ্ডিং মই অকলে কৰি থাকিব পাৰিম, কিন্তু ৰেকৰ্ডিং যদি শুনাৰ কাৰণে মানুহ হয় এইটো নহ'ব, তাৰমানে এক্সিবিশ্যন প্ৰদৰ্শনী নহ'ব। নিজে হাৰমনিয়াম তাবলা লৈ ক'ৰবাত গান ৰেকৰ্ডিং কৰি আছোঁ, প্ৰব্লেম নাই, কিন্তু এক্সিবিশ্যন নহ'ব। এতিয়া আপুনি যদি কয় যে চিৰিয়েল হ'বনে, যদি পেইণ্টিং লয়, মেকআপ লয়, তেতিয়াহ'লে এইটো বেণ্ড আছে। গতিকে কোনোবাই যদি মেকআপ নোলোৱাকৈ চিৰিয়েল কৰে, আমাৰ আপত্তি নাই, কিন্তু যদি মেকআপ ল'ব খোজে, সেইটো পাৰ্লাৰৰ ভিতৰত আহি গ'ল। গতিকে আৰু সেইখিনিত অলপ ৰখিব লাগিব। যদি কোনোবাই পেইণ্টিং নোহোৱাকৈ ল'ব খোজে, পেইণ্টিং কৰে, মেকআপ কয়, মেকআপ নোহোৱাকৈ কৰিব খোজে, তেতিয়া আমাৰ আপত্তি নাই। এখন ট্ৰেইনত 1,000, যিমানখিনি খুজিম দিব, কিন্তু 6,00,000 মানুহ আছে, 600খন লাগিব, 600খনটো দিব নোৱাৰে। গতিকে প্ৰথম গুজৰাটৰ পৰা এখন আহিব, এখন মুম্বাইৰ পৰা আহিব, ছাপ'জ 1,000 আহিব। গতিকে ইয়াতে MHCয়ে আজি গাইডলাইনত কৈ দিছে যে যিসকল সাময়িকভাৱে গৈ ৰখি গ'ল তেওঁলোকেহে আহিব, পাৰ্মানেণ্ট বাসিন্দাসকল আহিবৰ কাৰণে এইটো সুবিধা নাথাকিব। 6টা বজাৰ পিছত পেট্ৰল ডিপো খোলা থাকিব নোৱাৰে, 6টা বজাৰ পিছত কাৰ্ফিউ হ'ব।
কিবা যদি আমার এফবি টু লাইভ হয়ে আসলে কোনবা যদি তাতো কিবা কোয়েশন আছে কোনোবাই চাই দিলে মই অ্যানসার কই দিব পারো যাতে কনফিউশন একো না থাকে নব কিবা যদি কোয়েশন আছে তাতো কই দে Yes. Just now you mentioned that, if I heard you correctly, that a train has already been requisitioned from Gujarat. No, I said that there is a possibility that Assam government may get a train from Gujarat, from one from Mumbai, one from maybe Bangalore, one from Hyderabad. But what I wanted to say that in one train you can accommodate only 1,000 people. So expectation should not be too high. That is what I wanted to tell. We have not booked any train so far because registration process is on. Once registration process will come to an close after 48 hours, then we'll inform Indian Railway. But Indian Railway has said that it should be point-to-point service only with 1,200 passengers. Another thing I would like to flag an issue with you which has been raised by others. It is regarding the safety and security of the girls and women who might be travelling alone by the buses and trains that you will be operating. If people are requesting, if you could maybe depute some women officers or police personnel to help them. If any vehicle only ladies or girls are travelling, then if we get an information, then you can please tweet to Assam Police. They will talk to the counterpart in Bengal, Bihar and UP and will try to make their life little bit safe. But sending police officer is not, we may not be in a position to do that because how you will send them, that is another question. And how many police officer will send you? Because every day hundreds of vehicle will come in now. But if you please tweet to Assam Police, then they will give the bus number or vehicle number to counterpart their police forces in Bengal, Bihar and UP, so that special care can be taken. I'll advise anybody that please, when you prepare your journey, please see that you are coming as a group. Don't come in a one or two females should not come at this moment. Because of the prevailing situation, they should come as a member of a group, big group, maybe 7 or 10 people. Monti Dangoria, more at a posna sile, the MHA order of Napito Dokan Bila Kulibo Koise, orange and green. আমি এতিয়া কোভিডৰ ইনফেকচন হ'ব পাৰে বুলি আমি সেইটো বন্ধ ৰাখিছোঁ। অৰেঞ্জ জোনত একো নোৱাৰে। অৰেঞ্জ জোনত এতিয়া আমি যিখিনি কথা কৈছোঁ ইয়াত এটা কথা কৈছে যে ডক্টৰ এবভ 65 ইয়াৰ্ছে চেম্বাৰ খুলিব পাৰে নে নোৱাৰে। কোনো 65 ইয়াৰ্ছৰ মানুহ বাহিৰত ওলাব নোৱাৰে। তেওঁ ডক্টৰ হওক, ইঞ্জিনিয়াৰ হওক, চৰকাৰী কৰ্মচাৰী হওক, 65 ইয়াৰ্ছত কিছুমান চৰকাৰী কৰ্মচাৰী যেনেকৈ 65 ইয়াৰ্ছলৈকে এক্সটেনশ্যনত থাকে, 65 ইয়াৰ্ছ হৈ গ'লে নোৱাৰে। বহুত প্ৰফেচাৰ আছে গুৱাহাটী ইউনিভাৰ্চিটিত মেবি 67 ইয়াৰ্ছ হৈছে, অফিচত কিবা কাৰণত এক্সামৰ কামত যাব খুজিব পাৰে, নোৱাৰে। চ' 65 ইজ দ্য লিমিট আৰু 65 ইয়াৰ্ছৰ ওপৰত যিকোনো মানুহে ওলাব নোৱাৰে। আজি এইটো কথা আলোচনা নকৰোঁ। কোনোবাই যদি আমাৰ নিৰ্দেশটো মানা নাই প্ৰাইভেট স্কুলে, মই পৰহি যেতিয়া আপোনালোকৰ লগত বহিম, আপোনালোকে ক'লে আমি নামবোৰ লৈ ব্যৱস্থা ল'ব পাৰিম। আৰু ভাৰত চৰকাৰৰ যিটো নিৰ্দেশ তাত ক্লিয়াৰলি দি থৈ দিছে যে ষ্টেট গভৰ্ণমেণ্ট ইজ ইন হেজ বিন অথৰাইজ টু বিকাম কনজাৰ্ভেটিভ। তাৰমানে কনজাৰ্ভেটিভ আমি হ'ব পাৰোঁ, উদাৰ হ'ব নোৱাৰোঁ, কিন্তু তেওঁলোকৰ অৰ্ডাৰটো আমি অলপ কমকৈ মানিব পাৰোঁ, কিন্তু তেওঁলোকৰ অৰ্ডাৰতকৈ বেছি ৰিলেক্সেশ্যন আমি দিব নোৱাৰোঁ। চ' মই যিখিনি অলপমান চেঞ্জ কৰিছোঁ সেইখিনি বা আপোনালোকক কৈছোঁ বা আজি ৰাতিপুৱা মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত হোৱা বৈঠকৰ পিছত আমি যিখন গাইডলাইন বনাইছোঁ এম এইচতকৈ অলপ আমি ষ্ট্ৰিক্ট বনাইছোঁ।
এইকাৰণে বনাইছো যে অসমখন যিমান দিনলৈকে পাৰি কোভিড ফ্রি কৰি ৰাখিব পাৰিলে ভাল হ'ব। সকলো উত্তৰ মোটামুটি হৈছে, ধন্যবাদ। কোর্টটো খোলা আছে, যেনেকে গভর্নমেন্ট কাছাৰী খুলিব, কিন্তু কোর্ট কাছাৰী ক্ষেত্ৰত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ডাঙৰীয়াই যিটো নিৰ্দেশ দিব সেইটোহে প্ৰযোজ্য হ'ব। তেওঁলোকে যদি কয় কালিৰ পৰা আমি কোর্ট খুলিব খোজোঁ, 50% এটেণ্ডেন্স পাৰিব, কিন্তু 50% চৰকাৰী কৰ্মচাৰীহে কণ্ট্ৰল হ'ব, উকিল 50% কেনেকৈ কণ্ট্ৰল কৰিব? গতিকে এই ক্ষেত্ৰত সন্মানীয় মুখ্য ন্যায়াধীশ ডাঙৰীয়াই যি নিৰ্দেশ দিব সেইটোৱে প্ৰযোজ্য হ'ব। সৰু বাচ্চা আহিব নোৱাৰিব, অনলি থ্ৰী আণ্ডাৰ ন' চাৰ্কামটেঞ্চেছ। যদি ড্ৰাইভাৰে গাড়ী চলায় আৰু সৰু বাচ্চাটো ঘৰৰ পৰা ওলোৱাই বন্ধ 12 বছৰ, গতিকে এইটো হ'ল সৰু বাচ্চা ওলাব নোৱাৰিব। 12 বছৰৰ তলতো দুজন পেছেঞ্জাৰ হ'লেও 12 বছৰ তলৰ বাচ্চা ওলাব নোৱাৰিব। 14 বছৰৰ ল'ৰাজন আহিব পাৰিব, দেউতাক আৰু ল'ৰা, কিন্তু দেউতাক মাক ল'ৰা যিটো আমাৰ কনচেপ্ট আছে সেইটো নহ'ব। চ' হেপি ফেমিলি ইজ উইদিন অনলি ইনচাইড দ্য হোম, নট ইন দ্য ভেহিকল। সেইটোৱে হৈছে হ'ব। আৰু কিবা আছে নেকি ইম্পৰ্টেণ্ট প্ৰশ্ন? নাই, এইটো ক্ষেত্ৰত সিদ্ধান্ত কামৰূপ জিলাৰ উপায়ুক্ত ডাঙৰীয়াই ল'ব। মাজুলী, যোৰহাট, গুৱাহাটী, উত্তৰ গুৱাহাটী, তেওঁলোকে কেনেকৈ ছ'চিয়েল ডিষ্টেন্সিং কৰিব পাৰে এই ফেৰী আৰু মানে আভ্যন্তৰীণ জল পৰিবহণৰ ক্ষেত্ৰত কালি বা পৰহি স্পেচিয়েল নিৰ্দেশ এটা ওলাওক। এমএইচচি ডেণ্টেল ছাৰ্ভিচ বন্ধ আছে নেকি? দেখিয়ে যদি তাত বন্ধ আছে নহয়, এক মিনিট হামলোক চেক কৰি লওঁ। যদি এম এইচ চি অৰ্ডাৰত ডেণ্টেল ছাৰ্ভিচ বন্ধ আছে তেতিয়াতো নহয়, কিন্তু আছে জানো মই তোক। হা, চ' ডেণ্টেল ছাৰ্ভিচটো মেডিকেলৰ ভিতৰতে পৰিছে, সেইটো বন্ধ নহয়। ইট ইজ নট ক্লোজ, বাট উইথ 50% ইট ইজ অপেন নাও। ডক্টৰ চেম্বাৰ খুলিব, প্ৰাইভেট ক্লিনিক খুলিব, আল্ট্ৰাচাউণ্ড খুলিব, ব্লাড টেষ্ট খুলিব, চব খুলিব, কিন্তু 65 ইয়াৰ্ছৰ ওপৰত হ'লে তেওঁলোকে খুলিব নোৱাৰিব, আৰু ডক্টৰৰ চেম্বাৰ 1/3 নমছত নাহিব। ইট ইজ ইন এক্সেম্পটেড কেটেগৰী। চ' হোৱাইল ইউ কেলকুলেটিং 1/3, ইউ লিভ বুক ষ্টলছ, ফাৰ্মাচি, গ্ৰচাৰী, এনি কাইণ্ড অফ মেডিকেল এষ্টাব্লিছমেণ্ট এণ্ড ভেটেনাৰী এষ্টাব্লিছমেণ্ট আউট অফ ডেট কাউণ্টিং। হ'ব, ধন্যবাদ। আৰে ইমান নেহেতো নহয়।